বহাগ বিহুৰ সেয়া সৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আচলতে মই বহুত দূৰৰ মানুহ, চাকৰি সূত্ৰে ইয়াতে থাকিবলৈ লৈছোঁ, কিন্তু খুব কম মানুহে মোক চিনি পাইছে। মই আচলতে ধুবুৰী ডিষ্ট্ৰিক্ট হয়, বিলাচীপাৰাৰ মানুহ, চাকৰি সূত্ৰে ইয়াতে আছোঁ। মোৰ শ্ৰদ্ধাৰ গণেশ বৰ্মন ছাৰে চিনি পায় মই ভালদৰে, কিন্তু সংগীতৰ প্ৰতি অতি অনুৰোধ থকাৰ বাবে হয়তো আজি মই এই মঞ্চলৈ আহিছোঁ। আৰু এই মঞ্চলৈ অহাৰ গুৰিতে মোৰ আৰু এজন ব্যক্তি আছে, তেখেত হ'ল আপোনালোকে চিনি পাব অলকেশ দাস, বাঁহী বাদক। তেখেতলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, ধন্যবাদ তেখেত। ফুলরি মেলাতে সা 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 রে গা মা পা দা
ধন্যবাদ।